বৰ্তমান সুনীল গগৈ কেছটো ৰহস্যঘন হৈ পৰিছে এতিয়া সুনীল গগৈৰ পত্নীয়ে হিমন্ত বিশ্ব শৰ্মাক লগ কৰিব গৈছিলে কান্দি কান্দি হিমন্ত বিশ্ব শৰ্মাক লগ কৰিব গৈছিলে কিন্তু তেওঁক আৰক্ষীয়ে বাধা দিলে আৰু হিমন্ত বিশ্ব শৰ্মাই সেই সময়তে নিজে আহি তেওঁক মানে সুনীল গগৈ পত্নীক লগ কৰিলে আৰু সুনীল গগৈ পত্নীয়ে এখন মানে স্মাৰক পত্ৰ লৈ গৈছিলে আৰু স্মাৰক পত্ৰখনত কি কি আছে মই সেইসকলবোৰ আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে দেখুৱাব বিচাৰিছোঁ লগতে হিমন্ত বিশ্ব শৰ্মাই মানে সুনীল গগৈ পত্নীক এই বুলি ক'লে যে তেওঁ তেওঁ পুত্ৰৰ পঢ়া শুনাৰ দায়িত্বটো তেওঁ মানে হিমন্ত বিশ্ব শৰ্মাই ল'ব বুলি ক'লে লগতে এই বুলি ক'লে যে যদি জাহাংগীৰ মৃতদেহটো ডি এন এ টেষ্টত সন্দেহ আছে ভুল মানে ভুল বুলি ভাবিছে তেনেহ'লে হায়দৰাবাদলৈ যাব পাৰে আৰু হায়দৰাবাদৰ ছাইণ্টিষ্টৰ লগত লগ হায়দৰাবাদৰ লেবৰেটৰী চেণ্টাৰ গৈ ডি এন এ টেষ্ট ভুল নে শুদ্ধ এই এই সম্পৰ্কে নিজেই কনফিন্স হৈ আহিব পাৰিব বুলি তেওঁ অনিল গগৈ পত্নীক ক'লে আৰু দুয়োজনৰ মাজত হিমন্ত বিশ্ব হিমন্ত বিশ্ব শৰ্মা আৰু মানে সুনীল গগৈ পত্নীৰ মাজত কি কথোপকথন হ'ল সেই সকলোবোৰ মই এটা ভিডিঅ' ক্লিপৰ জৰিয়তে আপোনালোকক শুনাব বিচাৰিছোঁ আৰু সেই ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব বুলি আশা কৰি তেওঁ বিজ্ঞানীসকলৰ লগত কথা পাতি নিজে কনভিনচ হৈ হ'ব পাৰে তেওঁ মানুহজনৰ কষ্ট পাইছে দুইটৰ ফালৰ পৰা গতিকে মই বিচাৰে মই ব্যৱস্থা কৰি দিম আপোনাক কোনোবা এজনৰ লগত মই টিকটো কৰি দিম দুইজনক হায়দৰাবাদত গৈ ছাইণ্টিষ্টজনক লগ কৰি বাকী ল'ৰা ল'ৰাটো পঢ়া শুনা আমি চাম সেইখিনি কথা নাই আমাৰ পাৰ্টিৰে ল'ৰা আছিলে কোনো সমস্যা নাই যি পাৰোঁ মই সহায় কৰি দিম কিন্তু আপুনি চি আই ডি এ ইনকুৱাৰী কৰি আছে কাৰণে মই বিশেষ খবৰ লোৱা নাই কিন্তু এইটো কথা ঠিক যিহেতু হায়দৰাবাদৰ চি এফ এল তাতকৈ ওপৰত ভাৰতত ফৰেঞ্চিকৰ বা ডি এন এৰ এজেঞ্চি নাই গতিকে আমি হায়দৰাবাদ চি এফ এলৰ ৰিপৰ্টটো সঁচা বুলি ভাবিয়ে আগবাঢ়িব লাগিব এজন এজন মানুহ যেতিয়া বা কোনোবা এটা হত্যা হয় বা কোনোবা মানুহ যেতিয়া নোহোৱা হয় এমাহ এবছৰ কেতিয়াবা তিনি বছৰ পিছতো ক্ৰেক কৰিব সময় লাগে তাৰ সময়সীমা এটা ধৰি আপুনি কাম কৰিব নোৱাৰে কাৰণ মানুহৰ লগত কথা নাই মানুহটো আটাইতকৈ আমাৰ যিমান ধৰাত যিমান প্ৰাণী আছে তাৰ ভিতৰত মানুহে আটাইতকৈ ডাঙৰ বিবেকবান আৰু বুদ্ধিবান গতিকে মানুহৰ লগত আপুনি যেতিয়া কিবা এটা সমস্যা হ'ব তাৰ একদম দহ দিনত উলিয়াই দিম ত্ৰিছ দিনত উলিয়াই দিম তেনেকুৱাতো কথা নাই কিন্তু পুলিচে নিজৰ কাম কৰিব বিশ্বাস ৰাখক চি আই ডি এ ইনকুৱাৰী কৰি আছে কাৰণে মই বিশেষ খবৰ লোৱা নাই কিন্তু এইটো কথা ঠিক যিহেতু হায়দৰাবাদৰ চি এফ এল তাতকৈ ওপৰত ভাৰতত ফৰেঞ্চিকৰ বা ডি এন এৰ এজেঞ্চি নাই গতিকে আমি হায়দৰাবাদ চি এফ এলৰ ৰিপৰ্টটো সঁচা বুলি ভাবিয়ে আগবাঢ়িব লাগিব এজন এজন মানুহ যেতিয়া বা কোনোবা এটা হত্যা হয় বা কোনোবা মানুহ যেতিয়া নোহোৱা হয় এমাহ এবছৰ কেতিয়াবা তিনি বছৰ পিছতো ক্ৰেক কৰিব সময় লাগে তাৰ সময়সীমা এটা ধৰি আপুনি কাম কৰিব নোৱাৰে কাৰণ মানুহৰ লগত কথা নাই মানুহটো আটাইতকৈ আমাৰ যিমান ধৰাত যিমান প্ৰাণী আছে তাৰ ভিতৰত মানুহে আটাইতকৈ ডাঙৰ বিবেকবান আৰু বুদ্ধিবান গতিকে মানুহৰ লগত আপুনি যেতিয়া কিবা একদম হেবাৰী নকৰো লাগে ভালে আছ য'ত হায়দৰাবাদত তেওঁ বিজ্ঞানীসকলৰ লগত কথা পাতি নিজে কনভিনচ হৈ হ'ব পাৰে তেওঁ মনত এবাৰ কষ্ট পাই আছে দুইটৰ ফালৰ পৰা গতিকে মই বিচাৰে মই ব্যৱস্থা কৰি দিম আপোনাক কোনোবা এজনৰ লগত মই টিকট কৰি দিম দুয়োজনক হায়দৰাবাদত গৈ ছাইণ্টিষ্টজনক লগ কৰি আছোঁ বাকী ল'ৰা ল'ৰাটো পঢ়া শুনা আমি চাম সেইখিনি সমস্যা নাই যি পাৰোঁ মই সহায় কৰি দিম কিন্তু আপুনি অকণমান সেইখিনি আৰক্ষীৰ বেষ্টনীৰ বাহিৰত ৰৈ থকা সুনীল গগৈৰ পত্নীক দেখা পায় সাক্ষাতৰ বাবে মাটি পঠায় আচলতে মুখ্যমন্ত্ৰী ঢকুৱাখানলৈ আহিব বুলি গম পাই সুনীল গগৈৰ পত্নীয়ে পুৱাৰে পৰা মুখ্যমন্ত্রী সাক্ষাৎ করব অপেক্ষা কৰিছিল সুনীল গগৈ পত্নীর আসিল এখন স্মারকপত্র এইবার এই স্মারকপত্র পত্ৰখন মন কৰক স্বাভাবিকতে আপনি জানি বিচার সুনীল গগৈর স্মাৰক স্মারকপত্র কি লিখিছিল এক জুনত মোৰ স্বামী সুনীল গগৈর মৃত্যু হয়েছিল বলে আরক্ষী জনাইছিল মৰমে হিন্দু ধৰ্মৰ মতে স্বামীর সক্ষায় করা হয় বাধ্য অচল আমার সন্তানের বিএ তৃতীয় সেমিস্টার পঁয়স্তর শতাংশ লম্বর পাই উত্তীর্ণ হয়েছিল স্বামীর মৃত্যুর পশানটর শিক্ষা জীবন অন্ধকার নামিয়ে মুখ্যমন্ত্রী মূল সন্তান পড়ার দায়িত্ব লোকাল সুনীল গগৈ গিয়ে আসেন তদন্ত করবরোধ জানালো সমাজত মানে বিধবা হয়ে জিয়াই থাকিম নে নধভা হয়ে জিয়াই থাকিম জানি পৰিয়ালটিক জীয়াই থকাৰ সুবিধা প্ৰদান কৰিবলৈ মুখ্যমন্ত্ৰীক অনুৰোধ জনাওক এইবাৰ এই দৃশ্য মন কৰক মুখ্যমন্ত্ৰীয়ে স্থানীয় বিধায়ক নৱদলিৰ উপস্থিতিত পুষ্পা গগৈৰ সৈতে কিদৰে কথা পাতিছে তেওঁ বিজ্ঞানীসকলৰ লগত কথা পাতি নিজে কনভিনচ হৈ হ'ব পাৰে তেওঁ মানুহজনে কষ্ট পাই আহিছে দুইটৰ ফালৰ পৰা গতিকে মই বিচাৰে মই ব্যৱস্থা কৰি দিম আপোনাক কোনোবা এজনৰ লগত মই টিকটো কৰি দিম দুইজনক হায়দৰাবাদত গৈ চাইণ্টিষ্টজনক লগ কৰি দিম এই ল'ৰা ল'ৰাটোৰ পঢ়া শুনা আমি চাম সেইখিনি কথা নাই আমাৰ পাৰ্টিৰে ল'ৰা আছিলে কোনো সমস্যা নাই যি পাৰোঁ মই সহায় কৰি দিম তেওঁ কৈছে ল'ৰাটোকো পঢ়া শুনা কথা ক'লে তেওঁ কৈছে সেইখিনি আমি সকলোখিনি যোগাযোগ কৰি দিম বুলি কৈছে আৰু যদি ফৰেঞ্চিকৰ ৰিপৰ্ট চাবলৈ যায় তেতিয়া হায়দৰাবাদলৈ যদি যাবলৈ বিচাৰে মই টিকট কাটি চব যোগাযোগ কৰি দিম বুলি কৈছোঁ

কি কয় আপোনাৰ আৰক্ষীয়ে যে ইমান বাধা দিয়াৰ কাৰণটো কি বুলি ভাবে তেওঁলোকৰ নিজৰ দুৰ্বলতাখিনি থাকিবৰ কাৰণে তেওঁলোকে সদায় মোক বাধা দি ৰাখিছে কিন্তু মুখ্যমন্ত্ৰীয়ে নিজে আপোনাক দেখি নিজে আগবাঢ়ি যাব কৈছে আপোনাক চিনি পাইছোঁ বুলি কৈছে এতিয়া হায়দৰাবাদৰ যোৱা ব্যৱস্থাটো আপোনাক কম বুলি কৈছে হয় যদি যাব বিচাৰোঁ তেওঁলোকে যোৱা ব্যৱস্থা কৰি দিম বুলি কৈছে